দুদিন ধৰি জখলা মুণ্ডাতে আবদ্ধ হৈ আছে মুম্বাইৰ পৰা শিৱসাগৰ অভিমুখী সেই বিশেষ বিমানখন আৰু দেখুৱাইছোঁ এই দৃশ্য জখলা মুণ্ডাৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতে এইখন এয়াৰবাছ A320 এয়াৰবাছ যিখন বিমান মুম্বাইৰ পৰা কঢ়িয়াই অনা আছে এইখন টেইলৰে আৰু এইখন শিৱসাগৰ অভিমুখে যি ইয়াৰ গৰাকী হৰিপ্ৰসন্ন হাজৰিকাই শিৱসাগৰ অভিমুখে লৈ গৈ আছে এখন ৰেষ্টুৰাণ্ট খুলিবৰ বাবে কিন্তু এই জখলা মুণ্ডাত যোৱা দুদিনে থমকিবলগীয়া হৈছে কাৰণ যে আগফালে সন্মুখত ৰেল বিভাগৰ যি উচ্চ ক্ষমতাসম্পন্ন বৈদ্যুতিক তাঁৰ আছে সেই তাঁৰ এতিয়ালৈকে দাঙি দিয়া নহ'ব বা আঁতৰ কৰি দিয়া নহ'ব কিন্তু এই যিখন এয়াৰবাছ শিৱসাগৰ অভিমুখে নি থকা হৈছে এইখন কিন্তু পাৰ কৰিব নোৱাৰিব আৰু যি ইয়াৰ বাবে তেওঁলোকক লাগিব ৰেল বিভাগৰ অনুমতি আৰু তেওঁলোকে দুদিনে ৰেল বিভাগৰ অনুমতি এতিয়ালৈকে লাভ কৰা নাই যিহেতু আৰু এইদৰে দুদিন ধৰি জখলা মুণ্ডাই ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতে আবদ্ধ হৈ আছে আৰু তেওঁলোকে ৰেল বিভাগৰ অনুমতিৰ বাবে ইতিমধ্যে লামডিঙলৈ গৈছে যোগাযোগ কৰিছে কিন্তু সেই অনুমতি হয়তো লাভ কৰা নাই আৰু যাৰ ফলত এইদৰে দেখা গৈছে জখলা মুণ্ডাত এই বিমানখন আবদ্ধ হৈ আছে আৰু এই বিমানখন ইয়াত থকাৰে পৰা প্ৰতিদিনে বহু লোকে ইয়াত ভিৰ কৰিছে বিমানখন চুইছে বিমানখনৰ আগফালে চেলফি লৈছে আৰু এই জখলা মুণ্ডা ৰাষ্ট্ৰীয় ঘাইপথেৰে যাত্ৰা কৰা প্ৰতিখন বাহন ইয়াত ৰৈছে কিছু সময় ৰৈছে আৰু ৰৈ পেলাই এই বাহনৰ সৈতে ফটো উঠিছে চাইছে আৰু দেখা গৈছে বহু লোক যি উজনি নামনি বা যাতায়াত কৰা বহু লোকে এনেদৰে ৰাষ্ট্ৰীয় ঘাইপথত ৰৈ পেলাই এই বিমানখন চাইছে বিমানৰ সন্মুখত ৰৈ এনেদৰে দেখা গৈছে ফটো উঠিছে আৰু বহু লোক আহিছে যিহেতু এখন আকাশৰে উৰা বিমান আজি স্থলপথৰে গতি কৰিবলগীয়া হৈছে আৰু এই যিখন বিমান শিৱসাগৰলৈ অনা হৈছে এখন ৰেষ্টুৰেণ্ট নিৰ্মাণৰ বাবে ইয়াৰ গৰাকী হৰিপ্ৰসন্ন হাজৰিকা কিন্তু যোৱা দুদিনে ধৰি এই জখলা মুণ্ডা ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতে আবদ্ধ হ'বলগীয়া হৈছে আৰু এনেদৰে এতিয়া এই উৰাজাহাজখনে ৰখাৰ বাবে বহু লোক আহিছে ক'ৰ পৰা আহিছে আপোনালোক আমি গুৱাহাটীৰ পৰা আহিছোঁ ক'লৈ গৈ আছিলে আমি এতিয়া মাজুলী যামগৈ কিয় ৰ'লে ইয়াত আমি এনি টাইম মানে এইকেইদিন ফেচবুকত পাই আছোঁ এনেকৈ এনেকুৱা হেৰিতে আহি আছে বুলি চাই আছে তাৰ বোলো এতিয়া ৰিয়েল দেখিছে যেতিয়া বোলে এপাক চাই যাওঁ ये वही है मैं आगरा से हूँ और हम लोग इसी के लिए देखने आए थे यहाँ पे एक समय समय का भाव होता है कि कभी प्लेन पे आसमान उड़ता है कभी वो नीचे आता है तो कभी किसी को घमंड नहीं करना चाहिए किसी भी बात का यही कहना चाहूँगा और हम लोग आते जाते रहते हैं और कुछ नहीं है हम लोग वैसे ही इसी को देखने आए थे पर्टिकुलरली हम लोग जोरहाट से आए हैं দেখা গৈছে বহু লোক আহিছে ক'ৰ পৰা আহিছে আপুনি যোৰহাট কিয় আহিছিলে চাবলৈ আহিলোঁ কলৈ গৈ আছিলে ইয়ালৈকে আহিছিলোঁ জখলা মুণ্ডা আহিছোঁ অঁ ইয়ালৈকে চাব আহিছোঁ কালিয়ে মানে আপোনাৰ যোৰহাট ক্ৰছ কৰা কথা আছিলে তো কালিতো আমি গধূলি বহুত টাইম ৰখি আছিলোঁ কিন্তু নগ'লে তাৰপৰা এই ৰেলৱেত আপোনাৰ যিটো ক্ৰছিং হয় সেইটো কাৰণে চাগে যাব নোৱাৰিলে তো এতিয়া চাবলৈ আহিলোঁ ভাল লাগিছে বহুত অসমৰ এটা গৌৰৱ টাইপৰ হৈছে হয় হয় যিজন দাদা আপোনাৰ মানে কি ক'ম আৰু অসমৰ গৌৰৱ সকলো গৌৰৱান্বিত হৈছে কিয়নো এখন বিমান মুম্বাইৰ পৰা এজন অসমীয়াই ক্ৰয় কৰি আনিছে এখন ৰেষ্টুৰেণ্ট নিৰ্মাণৰ বাবে আৰু দেখা গৈছে এনেদৰে এই বিমানখন যিদিনা এই জখলা মুণ্ডাত উপস্থিত হৈছিল আৰু সেইদিনাখনেই হয়তো তাৰ পিছদিনাই এইখন শিৱসাগৰ পালে হয় কিন্তু ৰেল বিভাগৰ যি বৈদ্যুতিক তাঁৰ আছে তাৰ বাবে যাব পৰা নাই এয়া দেখুৱাইছোঁ আমি বহু লোক আহি আছে এই জাহাজখন কাষত ৰৈছে ফটো তুলিছে চাইছে যে এখন প্ৰকাণ্ড বিমান যি আকাশৰে চলে আজি স্থলপথত এখন টেংকাৰৰ ওপৰত পৰি থাকিবলগীয়া হৈছে আৰু আমি দেখুৱাই আছোঁ জখলা মুণ্ডা ৰাজপথত এনেদৰে এইখন বিমান চাবলৈ এতিয়া ভিৰ কৰিছে বহু লোকে যোৰহাটৰ পৰা আহিছে ইয়ালৈ জাহাজ চাবলৈ বিভিন্ন ঠাইৰ পৰা জাহাজখন যিহেতু এই বিমানখন শিৱসাগৰ গৈ পোৱা নাই সেই বিমানখন চাবলৈকে এতিয়া দেখা গৈছে জখলা মুণ্ডাত বহু লোকে ভিৰ কৰিছে।